পড়া যে ইয়াতে আমার এখন বিলত কোনোবা বোলে যোৱা ৰাতি বিষ দিছে, তো আহিছো আহি দেখিছো হয় ৰাইজেও কৈ আছে বিষ দিয়া বুলি, তেতিয়া বিটো তদন্ত কৰি আছো কোনে বিষ দিব, এইটো বেয়া কাম কোনে কৰিলে, তাতে আমি তদন্ত কৰি আছো, তদন্ত কৰি যিটো আমাৰ আইনৰ ব্যৱস্থা আছে সেইটো ব্যৱস্থা লওঁ। বিষৰ বোতল তাতে চাইডত দুটা পৰি থকা দেখিছো মই, বহুত মাছ মৰিছে, মাছটো তেনেকুৱা মই দেখা নাই, এজন মানুহে অলপ চেম্পল লৈ আহিছিলে, অলপ চেম্পল আছে কিন্তু বহুত মৰিছে সেইখিনি মই দেখা নাই, মই যিখিনি কোনোবা এজনে পলিথিন কৰি অলপমান এইখিনি লৈ আনিছিলে সেইটোৱে চকুত পৰিছে মোৰ। ইয়াৰ পূৰ্বে অঁ এতিয়া ৰাইজে দুজনে অভিযোগ কৰিছে, ইয়াৰ আগতেও বোলে তেনেকুৱা আজি এক বছৰ আগতেও বোলে তেনেকুৱা পেলাইছিলে, তেনেকুৱা গম পাইছে, চাওঁ এতিয়া তদন্ত কৰিম, তদন্ত যোন দোষী ওলাব তেওঁতো শাস্তি পাব। মানে সি গম পোৱা নাই, পিছত ৰাইজক খবৰ দিলে যে কি হল, ইয়াতে কিবা কিবা মানে বীজ ঢালি দিলে নেকি, তাৰপিছত আমি গম পালো হয় মানে বীজ ইয়াৰ চালো যেতিয়া বীজৰ টেমা পালো তিনিটা, দুটা ইয়াৰ ওচৰতে আছে আপোনালোকে দেখা পাব, পিছত গম পালো যে বস্তুখিনি ইয়াতে বীজ দিব মানে বীজ ঢালি দিলে, বোলে আমাৰ এতিয়ালৈকে আমি কোনো পোৱা নাই, কিন্তু আৰু কিছু স্থানীয় ৰাইজ আছে তেওঁলোকে হয়তো গম পাইছে নেকি, যোৱা বছৰ ঠিক একে সময়তে দিছে, যোৱা বছৰ যোনে দিছে কিছুমানে বোলে স্বীকাৰ কৰিছে কোনে দিছে, ৰাতি মাছ মাৰি লৈ গল আৰু মানে বহুত মাছ মৰি আছে, আহি পেলাই দেখিছো সব মাছ একেলগত পানীৰ ওপৰত বাঢ়ি আছে, মই ধৰিছো কোনে দিছে এইটো ক'ব নোৱাৰো, পানীত বহি আছে।